আপোনাৰ প্ৰতিদ্বন্দ্বী কোন হ'ব? ইউ পি পি এল আৰু বিজেপিৰ বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বীত আপোনালোকে ইউ পি পি এলে বি টি আৰত কেইখন আসন মানে পাব বুলি আশা কৰিছে? আমি আজি তাৰিখত আমাৰ ইউ পি এল দল হিচাপে সাতখন আমি পামে, আমাৰ এছ টি আছে, তাৰে ভিতৰত আমাৰ যি গুৰুত্বপূৰ্ণ ইয়াত খেলিছে তো তাৰে ভিতৰত মই আশা কৰোঁ আমাৰ এই চিৰাং ডিষ্ট্ৰিক্টৰ টি সমষ্টি এইটো ওলাই আহিব আৰু আজিৰ তাৰিখত এই মাছবাদ সমষ্টিটো বন্ধুত্বপূৰ্ণ যোগেও আমি খেলিছোঁ, মাছবাদ সমষ্টিটো আজিৰ তাৰিখত ওলাই যাব।